তালিবান পূৰ্বৰ তালিবানে হৈ আছে, অলপ সলনি হোৱা নাই। কট্টাৰ ইছলামিক গোট আফগান তালিবানৰ নীতি, যোৱা আগষ্ট মাহত আফগানিস্তানৰ ক্ষমতা দখল কৰাৰ পাছত তালিবানে পুনৰ অন্ধকাৰ নমাই আনে দেশখনলৈ। আটাইতকৈ বেছি সমস্যাৰ সন্মুখীন হয় দেশখনৰ মহিলাসকল। ক্ষমতালৈ আহিয়ে তালিবানে বন্ধ কৰি দিয়ে মহিলাৰ বাবে থকা সকলো স্কুল কলেজ। এই পৰিস্থিতিৰ অৱসান ঘটাব বুলি তালিবানে প্ৰতিশ্ৰুতি দিছে, কিন্তু ষষ্ঠ শ্ৰেণীক লৈহে কিশোৰীৰ বাবে শিক্ষানুষ্ঠান মুকলি কৰি দিয়া হয়। ইয়াৰ ওপৰৰ শ্ৰেণীত যুৱতীৰ অধ্যয়ন বন্ধ কৰি ৰাখে তালিবানে। শেহতীয়াকৈ মঙলবাৰে মহিলাৰ স্কুল কলেজবোৰ খোলা হ'ব বুলি ঘোষণা কৰিছিল যদিও তালিবানে পুনৰ মহিলাৰ শিক্ষানুষ্ঠান খোলা নহ'ব বুলি নিৰ্দেশনা জাৰি কৰে। কিন্তু ইয়াৰ অন্তৰালত কি কাৰণ আছে তাক এতিয়াও প্ৰকাশ কৰা নাই তালিবান চৰকাৰে। জেহাদী চৰকাৰৰ মুখপাত্ৰ ইনামুল্লাহ চামাংগানীয়ে উল্লেখ কৰা অনুসৰি মহিলাৰ শিক্ষানুষ্ঠান বন্ধ ৰখা সিদ্ধান্ত বাহাল থাকিব। কিন্তু তালিবানে এই সিদ্ধান্ত কিয় গ্ৰহণ কৰিলে সেই সন্দৰ্ভত মুখপাত্ৰগৰাকীয়ে সংবাদ মাধ্যমক কোনো তথ্য নজনালে। ইণ্টাৰনেশ্যনেল ডেস্ক ৰিপৰ্ট, নিউজ নেষ্ট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।